চিৰাঙৰ বিজনীত পুনৰ আৰ পি এল জোৱাৰীক আটক কৰা হৈছে। দুই নং বিষ্ণুপুৰৰ পৰা আটক কৰিলে আৰক্ষীয়ে আৰু ধৃত জোৱাৰীটোৰ বিষপানীৰ বিবেক ভট্টাচাৰ্য বুলি জানিব পৰা গৈছে। জোৱাৰীটোৰ পৰা নগদ ধনসহ মোবাইলো জব্দ কৰিছে আৰু যি প্ৰত্যাশিত আই পি এল সেই আই পি এলৰ মেচ চলি থকাৰ সমান্তৰালভাৱে এতিয়া দেখিবলৈ পোৱা গৈছে। ভাৰতবৰ্ষৰ লগতে ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা সেই আই পি এলৰ লগত জড়িত জোৱাৰীসকলক আটক কৰিছে আৰক্ষীয়ে আৰু চিৰাঙৰ বিজনীত পুনৰ এক আই পি এল জোৱাৰীক আটক কৰিছে আৰক্ষীয়ে। দুই নং বিষ্ণুপুৰৰ পৰা আটক কৰিলে আৰক্ষীয়ে আৰু ধৃত জোৱাৰীটোৰ বিষপানীৰ বিবেক ভট্টাচাৰ্য বুলি জানিব পৰা গৈছে। জোৱাৰীটোৰ পৰা নগদ ধনসহ মোবাইল জব্দ কৰিছে আৰক্ষীয়ে। চিৰাঙৰ বিজনীত পুনৰ আৰ পি এল জোৱাৰীক আটক কৰা হৈছে। দুই নং বিষ্ণুপুৰৰ পৰা আটক কৰিলে আৰক্ষীয়ে আৰু ধৃত জোৱাৰীটোৰ বিষপানীৰ বিবেক ভট্টাচাৰ্য বুলি জানিব পৰা গৈছে। জোৱাৰীটোৰ পৰা নগদ ধনসহ মোবাইলো জব্দ কৰিছে আৰু যি প্ৰত্যাশিত আই পি এল সেই আই পি এলৰ মেচ চলি থকাৰ সমান্তৰালভাৱে এতিয়া দেখিবলৈ পোৱা গৈছে। ভাৰতবৰ্ষৰ লগতে ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা সেই আই পি এলৰ লগত জড়িত জোৱাৰীসকলক আটক কৰিছে আৰক্ষীয়ে আৰু চিৰাঙৰ বিজনীত পুনৰ এক আই পি এল জোৱাৰীক আটক কৰিছে আৰক্ষীয়ে। দুই নং বিষ্ণুপুৰৰ পৰা আটক কৰিলে আৰক্ষীয়ে আৰু ধৃত জোৱাৰীটোৰ বিষপানীৰ বিবেক ভট্টাচাৰ্য বুলি জানিব পৰা গৈছে। জোৱাৰীটোৰ পৰা নগদ ধনসহ মোবাইল জব্দ কৰিছে আৰক্ষীয়ে।